সেইটো এতিয়া মই ৰিচেণ্টলি কেলকাতাতো শ্বুটিং কৰিবলৈ গৈছিলোঁ, তাতো একেধৰণৰ ঘটনা, আকৌ ঘূৰি আহিছোঁ আকৌ ইয়াতো একেধৰণৰ ঘটনা। এইবিলাক আচলতে মানে কি একদম আটাইতকৈ ডাঙৰ যিটো শাস্তি সেইটো দিব লাগে। চ' মই জনাত কাৰোবাক কাৰোবাক ধৰিছে, কোনোবা কোনোবাক কাৰোবাক ধৰিছে, আৰু এইবিলাকে ছ'চাইটিক বৰ হেল্পলেছ কৰি দিয়ে গোটেই সমাজক, আমাৰ মানুহক। চ' সেইবিলাক হ'ব নালাগে প্ৰথম কথা, আৰু আমিও সচেতন হ'ব লাগিব, প্ৰশাসনো সচেতন হ'ব লাগিব, আমাৰ চৰকাৰো সচেতন হ'ব লাগিব, আৰু যিমান পাৰি ডাঙৰ শাস্তি দিব লাগিব। ৰেকৰ্ড কৰিবলৈ মই চিনেমা নকৰোঁ, প্ৰথম ৰেকৰ্ড মই কৈছোঁ কিন্তু মিছন চাইনাত, তাৰপিছত বাকীবিলাক আহিছে। এতিয়া আৰু আছে, এতিয়া আৰু মই জুলু কৰি আছোঁ, মই ইংলিছত কৰিম এখন, ৰেকৰ্ড চেকৰ্ডৰ কথা নাই, চিনেমা চলিব লাগে, মানুহে চাব লাগে, অসমীয়া চিনেমা ডাঙৰ হ'ব লাগে, সেইটোহে মেইন কথা, ৰেকৰ্ডৰ কোনো কথা নাই। আৰু এটা কথা উল্লেখ কৰিছে যে বিগ বাজেট, মানে বিগ বাজেট, বিগ বাজেটটো ডাঙৰ কথা, কাৰণ বাজেট ডাঙৰ নহ'লে ডাঙৰকৈ ভাবিব নোৱাৰি, ডাঙৰকৈ ভাবিলেও সৰুকৈ কৰিবলগীয়া হয়, কম্প্ৰমাইজ কম্প্ৰমাইজ যাতে নহয়। এতিয়া চবেই আগবাঢ়ি আহিছে, যে মোক মিছন চাইনা কৰোঁতে চবেই কৈছিলে যে ই পাগল হ'ল, ইমান পইচা খৰচ কৰিছে, টু প্লাছ টু পইণ্ট ফাইভ, কিন্তু মই পইচা আনি দেখুৱাই দিলোঁ। তাৰপিছত আৰম্ভ হ'ল, কাঞ্চনজংঘা আহিল, ডক্টৰ বেজবৰুৱা আহিল, ৰত্নাকৰ আহিল, তাৰপিছত ৰঘুপতি আহিল, বিদুৰভাই আহিল, বিদুৰভাই মই চোৱা নাই কিন্তু দেই, মই কেনেবা যিখন মই চোৱা নাই মই তাৰ বিষয়ে নকওঁ, কিন্তু মানুহে চাইছে যে মই সেইটো ভাল পাইছোঁ, যে পৰিৱেশ এটা আহিছে আৰু মানুহৰ সেই এটা জাগ্ৰত অৱস্থা এটা আহিছে যে অসমীয়া চিনেমা ইয়াছ উই শ্বুড ডু ইট, কথাটো সেইটো। বোমা ফুটিলেহে বোমা, নুফুটিলে কিন্তু একো নহয়। ফুটুকা ফেন এইবোৰ অদৰকাৰী, এনেই অদৰকাৰী কথা কৈ আছে, এইবোৰ এইবোৰ মানুহে গুৰুত্ব দিব নালাগে, আৰু মানুহ সচেতন হৈ থাকিলে হ'ল। গালি মই তেতিয়াও পাইছিলোঁ, এতিয়াও পাৰিম, কথাটো সেইটো, তেতিয়াও পাইছিলোঁ, তেতিয়া বেয়া কাম কৰিছিলোঁ, তেতিয়া গালি পাইছিলোঁ, মই সদায় গালি পাৰোঁ, এতিয়াও গালি পাৰোঁ, আৰু এতিয়া যদি তেনেকুৱা ধৰণৰ কিবা কাম কৰে আকৌ গালি পাৰিম, মোৰ তেনেকুৱা কোনো কথা নাই। আলফা কিবা মোৰ কাৰণে ডাঙৰ কথা নহয়, মই যিটো সেইটোৱে ডাঙৰ কথা। বোমা ফুটিছে জানো, বোমা ফুটিলেহে বোমা, নুফুটিলে কিন্তু একো নহয়। ফুটুকা ফেন এইবোৰ অদৰকাৰী, এনেই অদৰকাৰী কথা কৈ আছে, এইবোৰ এইবোৰ মানুহে গুৰুত্ব দিব নালাগে, আৰু মানুহ সচেতন হৈ থাকিলে হ'ল। আৰু মই নাভাবোঁ আলফাই আকৌ তেনেকুৱা এটা ভুল কৰিব, যদি তেনেকুৱা এটা ভুল কৰে, ধেমাজি যিটো কৰিছিলে, 17টা ল'ৰা ছোৱালী মৰিছিলে আমাৰ, তেনেকুৱা ধৰণৰ ঘটনা যদি আকৌ হয়, আলফা উইল বি ডেমলিষ্ড, নাথিং। খালি এটা কথা ভাল লাগিছে যে মই হায়াৰ ছেকেণ্ডেৰী পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যে মই ডক্টৰেট দিছে মোক, আই এম হেপী। সেইটো অনৰাৰী, সেইটো দিয়ে, সেইটো বহুতক দিয়ে, সেইটো সেইটো ইটছ অ'কে, ইটছ দিছে, সেইটো সেইটো আচলতে মোক দুবছৰমান আগৰ পৰা কৈ আছিলে তেওঁলোকে, আৰু মই সময় দিব পৰা নাই, এইবাৰ মই ইয়াত আছোঁ কৈছে, মই কৈছোঁ ঠিক আছে মই যাম বাৰু, একো ডাঙৰ কথা নহয়, এইটো সেইটো বহুত বহুত বেলেগ দেশেও দিয়ে, বেলেগ ইউনিভাৰ্চিটিয়ে দিয়ে, ইভেন এপলৰ মালিক ষ্টিভ জবছ তেওঁকো দিছে ষ্টেনফৰ্ড ইউনিভাৰ্চিটিয়ে। চ' খালি এটা কথা ভাল লাগিছে যে মই হায়াৰ ছেকেণ্ডেৰী পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যে মই ডক্টৰেট দিছে মোক, আই এম হেপী। গুৱাহাটীৰ যি বানপানী আছে, বানপানী বিশেষকৈ দোষাৰোপ কৰা গৈছে মেঘালয় আৰু ইএছডিএমৰ পানীটো, নাই নাই বানপানী, বানপানীটো অকল মেঘালয় আৰু সেই বুলি কৈ সেইটো কথা নহয়, বানপানী মই 30 বছৰ দেখি আছোঁ, আৰু মই মেঘালয় অৰুণাচল মই বেলেগকৈ একো নহ'ব, মই চব একে বুলি ভাবোঁ, সেইবিলাক পলিটিকেল কথা আৰু প্ৰশাসনীয় কথা আৰু চাইণ্টিফিক কথা, তেওঁলোকে নিজে কথা পাতক, চাইণ্টিফিক মানুহক মাতক, কথা পাতক, তেনেকৈ ডেভেলপ হয় গোটেই। এতিয়া এইবাৰ ডুবাইতো বানপানী হৈছে, ৱাই ডুবাইত কেতিয়াও কোনো মৰুভূমিৰ মাজত কোনো বানপানী দেখা নাছিলে, এইবাৰ দেখিছে, এতিয়া তেওঁলোক লাগি আছে এইটো কেনেকৈ মানে ৰোধ কৰিব পাৰি, কেনেকৈ নাইকিয়া কৰিব পাৰি, আমিও পাৰিম, আমি কিয় নোৱাৰিম। চ' তেনেকৈ কাম কৰক, এনেই গালি গালাজ কৰি কাজিয়া পেচাল কৰি লাভ নাই নহয়।
গছবিলাক কাটি দিয়া হৈছে রাস্তার রুকমিনী গাঁৱৰ হেতু অলপ ফ্লাইঅভাৰ বনোৱাৰ নামত গছবিলাক কাটি দিয়া হৈছে রাস্তার কাষৰ যিবিলাক এটা ফ্লাইঅভাৰ লাগে না গছ লাগে হেতু এটা কথা এটা কথা এটা কওঁ চৰকাৰে যিমান গছ কাটিছে তাতকৈ বেছি গছ মই ৰুইছোঁ প্ৰত্যেক বছৰ তেওঁলোকে কাটি আছে মই ৰুই আছোঁ স্মাৰ্ট মিটাৰ অঁ মোৰ ঘৰতো দিছে সেইটো দিছে এতিয়া মই এটা মিটাৰ চিটাৰ গুচাই দিম নেকি মই এতিয়া ভাবিছোঁ মই সেইদিনা মই মই ভাইটি এটাক মাতিছোঁ মই কৈছোঁ মই গোটেই ষ্টুডিঅ'টো চ'লাৰ কৰি দিয়া চ'লাৰ চলাম চ'লাৰ কৰি দিম ঘৰো চ'লাৰ কৰিম চ'লাৰ চলাম সূৰ্যটো আছেতো এই স্মাৰ্ট মিটাৰ আমাৰ হেৰি আমাৰ আম্বানী নহয় জানো আম্বানী এইটো আদানী নহয় এই একেই দুইটা ককাই ভাই আম্বানী আদানী দাদা শেষৰ এটা প্ৰশ্ন সুধিম উজনিত এতিয়া ত্ৰিশটা সংগঠনৰ নেতৃত্বত মিয়া খেদা অভিযান আৰম্ভ হৈছে কি ক'ব এই ঘটনাটো আচলতে সেইটো আকৌ কেতিয়া আৰম্ভ হ'ল আৰম্ভ হৈছে এতিয়া ভিঙৰ কাণ্ডৰ পাছতে এই নতুনকৈ আৰম্ভ হৈছে সেইটো দেখোন 30 বছৰতকৈ বেছি চলি আছে এইটো অসমত আন্দোলনটো সেইটো কাৰণে হৈছিলে গোটেই আন্দোলন কৰি মানুহ মৰি গোটেই শেষ হ'ল এইবোৰ খেদিব পাৰিছে জানাজিলে তাৰপিছত আকৌ কাহ আহিল কেব আহিল কাহ কৰি কৰি মোৰ বেমাৰ হ'ল গতিকে এইবোৰ কথা মই নকওঁ এইবোৰ আচলতে ফটোৱা কথা আমাৰ মেইন কথা হ'ল আমাৰ কনষ্টিটিউশ্যনখন চেঞ্জ কৰিব লাগে ভুল আছে তাত ডাইৰেক্ট কথা মই ডাইৰেক্ট কওঁ কনষ্টিটিউশ্যন শ্বুড বি চেঞ্জড তাত ইমান লুপ হোলছ আছে সেইবোৰ কোনেও নাচায় আৰু চব মানুহ পলিটিকেলত যায় পলিটিকেলাইজড মানুহক আমাৰ মানুহবিলাক খুব মটিভেটেড হৈ যায় এইটো ফটোকে বিকজ ইউ আৰ ভেৰি চিম্পল আই এম নট মই মোৰ কথা কোৱা নাই আই এম নট চিম্পল বাট সেইকাৰণে মোক পলিটিকেলি কোনো মটিভেট কৰিব পৰা নাই আৰু আমাৰ মানুহবিলাক একদম চিম্পলি ভাবে সাধাৰণকৈ কিবা এটা কৰি দিয়ে সেইটোকে অঁ এইটোৱে ভাল নেকি তেনেকৈ হ'ল নহ'ব অকণমান চিন্তা কৰিব লাগিব আৰু আমাৰ ল'ৰা ছোৱালীবিলাক এতিয়া ইণ্টেলিজেণ্টৰ ধুনীয়া ভাল ভাল জেগাত পঢ়ি আছে কাম কৰি আছে ভাল আমি যদি চবে ছাপোৰ্ট কৰোঁ একেলগে আমি দেশ সলাব পাৰিম সেইটো মই নাজানো এইটো কিবা এটা শুনিছোঁ মই কালি এইটো আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালা কি আছিলে আছিলে আৰু মাৰোৱাৰী বুলি কোনো শব্দ নাই আচলতে ৰাজস্থানী মাৰোৱাৰী সেইটো চবেই ভুল কৰে মাৰোৱাৰী মাৰোৱাৰৰ পৰা যিখিনি মানুহ তেওঁলোকেহে মাৰোৱাৰী বাকী চব ৰাজস্থানী হয় আৰু তেওঁলোক বহুত বছৰৰ পৰা আছে আমাৰ মেইন মানুহ জ্যোতিপ্ৰসাদ আগৰৱালাই দেখোন ৰাজস্থানী হয় চ' সেইবিলাক ভুল কথা এইবিলাক ক'ব নাপায় ডোণ্ট ডু ইট